গুজরাটত বিজেপি জয় হল হারিল কটকট উত্তর প্রদেশত 2,88,000 ভোটত বিজয় সমাজবাদী পার্টি আনহাতে রাজ্য ছত্তিশগড়ত প্রায় 20,000 ভোটত বিজয় কংগ্রেস প্রার্থী উড়িষ্যাত প্রায় 40,000 ভোটত বিজয় বিজু জনতা দলের প্রার্থী আনহাতে রাজ্য রাজস্থানত প্রায় 30,000 ভোটত বিজয়ী কংগ্রেস প্রার্থী উত্তর প্রদেশের কথা যদি চাও উত্তর প্রদেশত প্রায় 23,000 ভোটত বিজয়ী এলডি প্রার্থী উত্তর প্রদেশত বিজেপি প্রার্থী বিজয়ী যদিও রেগিংয়ের অভিযোগ নমস্কার স্টুডিওত মই ঋতুমণি চেতিয়া আৰম্ভ কৰিবলৈ লৈছো আমাৰ নতুন অনুষ্ঠান দি ক্ৰছ কাৰেণ্ট শ্ব আজি আপোনালোকৰ সন্মুখলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ বিষয় বিষয়টো হৈছে মোদী মেজিকৰ অন্ত পৰিল নেকি বৃহস্পতিবাৰে ঘোষণা হোৱা নিৰ্বাচনী ফলাফলৰ পৰাই এই প্ৰশ্ন উত্থাপন হৈছে কাৰণ প্ৰধানমন্ত্ৰী মোদীৰ গৃহৰাজ্য গুজৰাটত বিজয় সাব্যস্ত কৰিলেও ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ গৃহৰাজ্যত কিন্তু শোচনীয় পৰাজয়ৰ সন্মুখীন হৈছে বিজেপি কংগ্ৰেছৰ হাতত পৰাজয়ৰ সন্মুখীন হৈছে বিশ্বৰ সৰ্ববৃহৎ দল বিজেপি কিয়নো কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল হিমালয়ৰ যি বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই বিধানসভাৰ নিৰ্বাচনত কিন্তু আকৰ্ষণীয় হৈ পৰিছিল কিয়নো বিজেপিকো কিন্তু পিছ পেলাইছিল কংগ্ৰেছে আৰু বিজেপিৰ উফৰাই কিন্তু বিধানসভাৰ আসন দখল কৰিবলৈ সক্ষম হৈছিল কংগ্ৰেছে একে সময়তে কালি ঘোষণা হোৱা সাতটা বিধানসভা আৰু লোকসভা সমষ্টিৰ ভিতৰত পাঁচটাতে পৰাজিত হৈছে বিজেপি গুজৰাটত বিজয়ৰ কৃতিত্ব যদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হয় তেনেহ'লে হিমাচলৰ পৰাজয়ৰ দায়িত্ব নিশ্চয় প্ৰধানমন্ত্ৰী মোদীয়ে হ'ব লাগিব পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনত পৰাজয়ৰ দায়িত্ব নিশ্চয় প্ৰধানমন্ত্ৰী মোদীয়ে মোৰ প্ৰতি স্বীকাৰ কৰিব লাগিব সেইবাবেই প্ৰশ্ন উত্থাপন হৈছে মোদী মেজিকৰ অন্ত পৰিল নেকি এই বিষয়ে অধিক তথ্য অৱগত কৰিবলৈ নিউজ ৰুমত উপস্থিত আছে আমাৰ পলিটিকেল এডিটৰ মনীষা কলিতা আৰু ডিপিউটি এডিটৰ উৎপল বৰা তেওঁলোকৰ কাষলৈ যাম কিন্তু আপোনালোকেও মতামত জনাব পাৰে আমাৰ কমেণ্ট বক্সত আপোনালোকে আমাক সহায় সহযোগিতা আগবঢ়াব পাৰে আমাৰ সৈতে কথা পাতিব পাৰে কিন্তু দি ক্ৰছ কাৰেণ্টৰ আৰম্ভণিতে আপোনালোকক অৱগত কৰিব বিচাৰিছো কেইটামান গুৰুত্বপূৰ্ণ তথ্য গুজৰাটত বিজয় সাব্যস্ত কৰাৰ সময়ত বিজেপি কট কট পৰাজিত হ'ল এই সন্দৰ্ভত আপোনালোকক পোন প্ৰথমে জনাই লৈছো দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলক জনাই লৈছো বিজেপি হাৰিল দিল্লীৰ পৌৰ নিগমৰ নিৰ্বাচনত বিজেপি হাৰিল হিমাচল প্ৰদেশত বিজেপি ছত্তীশগড়ৰ উপ নিৰ্বাচনত পৰাজিত হ'ল ছত্তীশগড়ত জিকিল কংগ্ৰেছ বিজেপি উড়িষ্যাৰ উপ নিৰ্বাচনত পৰাজিত হ'ল উড়িষ্যাত জিকিল বিজেপি উড়িষ্যাত জিকিল বিজেডি আৰু আনহাতে বিজেপি ৰাজস্থানৰ উপ নিৰ্বাচনত পৰাজিত হৈছে ৰাজস্থানত জিকিল কংগ্ৰেছ আৰু ইফালে বিজেপি উত্তৰ প্ৰদেশৰ উপ নিৰ্বাচনত পৰাজিত হ'ল উত্তৰ প্ৰদেশত জিকিল আৰ এল ডি আৰু সমাজবাদী পাৰ্টি আৰু বিজেপিয়ে উপ নিৰ্বাচনৰ দুখন আসনত জয়লাভ কৰিলে বিহাৰ উত্তৰ প্ৰদেশত এটাকৈ বিধানসভা সমষ্টিত জয়লাভ বিজেপিৰ আৰু এনেদৰে গুজৰাটত জয়লাভ কৰাৰ সময়ত বিজেপি হাৰিল পাঁচটাকৈ উপ নিৰ্বাচন পুনৰবাৰ জনাইছো যে বিজেপি হাৰিল হিমাচল প্ৰদেশত ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলক জনাইছো বিজেপি কত কত হাৰিল বিজেপি ছত্তীশগড়ৰ উপ নিৰ্বাচনত পৰাজিত হ'ল ছত্তীশগড়ত কংগ্ৰেছ জিকিল বিজেপি উড়িষ্যাৰ উপ নিৰ্বাচনত পৰাজিত হ'ল ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলক জনাই লৈছো উড়িষ্যাত জিকিল বিজেডি বিজেপি ৰাজস্থানৰ উপ নিৰ্বাচনত পৰাজিত হ'ল ৰাজস্থানত কংগ্ৰেছ জিকিল
আৰু বিজেপি উত্তৰ প্ৰদেশৰ উপনিৰ্বাচনত পৰাজিত হল উত্তৰ প্ৰদেশত জিকিল আৰএলডি আৰু সমাজবাদী পাৰ্টি বিজেপিয়ে উপনিৰ্বাচনৰ দুখন আখনত জয়লাভ কৰিবলৈ সক্ষম হৈছে বিহাৰ উত্তৰ প্ৰদেশত এটাকৈ বিধানসভা সমষ্টিত জয়লাভ বিজেপিৰ বিজেপি হারিল দিল্লির পৌর নিগম নির্বাচনত বিজেপি কুফরাই আসন দখল করিলে আম আদমি পার্টিয়ে বিজেপি হারিল হিমাচল প্রদেশ আর গুজরাটত জয়লাভ করার সময়ত বিজেপি হারিল পাঁচটা কই উপনির্বাচন এখন রাজ্যের বিধানসভা নির্বাচন আর রাজধানী দিল্লির পৌর নিগম নির্বাচনত এয়া কিহর ইঙ্গিতই কিহর ইঙ্গিত বহন করেছে ইয়াকে লৈ কিন্তু প্রশ্ন উত্থাপন হওয়া দেখিবলৈ পোৱা গৈছে একাংশর মুখ আৰু আমি জানিবলৈ চেষ্টা কৰিম এই সন্দৰ্ভত ইতিমধ্যে আপোনালোকক উল্লেখ কৰিছো যে নিউজ ৰুমত উপস্থিত আছে আমাৰ পলিটিকেল এডিটৰ মনিষা কলিতা আমি মনিষা কলিতাৰ কাষলৈ যাবলৈ বিচাৰিছো যেহেতু এনেদৰে এটা পৰাজয় বৰণ কৰিছে বিজেপি আৰু ই কিহৰ ইংগিত বহন কৰিছে মনিষা কলিতা আপুনি দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকলক এই সন্দৰ্ভত কি জনাব বিচাৰিব হৰিতুমণি যেহেতু দেখিবলৈ পোৱা গৈছে যে কালিৰ দিনটোত অৰ্থাৎ 8 ডিসেম্বৰৰ দিনটোত সমগ্ৰ দেশজুৰি সমগ্ৰ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিল গুজৰাট আৰু হিমাচল প্ৰদেশৰ নিৰ্বাচনৰ ফলাফল গণনাত কিন্তু দেখিবলৈ পোৱা গৈছিল যে হিমাচল প্ৰদেশৰ নিৰ্বাচনতকৈও মানুহৰ দৃষ্টি ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে যেন আকৰ্ষণ কৰিবলৈ বিচাৰিছিল একমাত্ৰ প্ৰধানমন্ত্ৰী মোদীৰ গৃহৰাজ্য গুজৰাটৰ প্ৰতিহে এতিয়া প্ৰশ্ন হৈছে আটাইতকৈ প্ৰাসংগিক প্ৰশ্ন হিচাপে পৰিগণিত হৈছে যে শেহতীয়াকৈ প্ৰধানমন্ত্ৰী মোদীৰ যি ভোট বিচৰাৰ যি আকৰ্ষণ বা প্ৰধানমন্ত্ৰী মোদীৰ যি আকৰ্ষণ জনতাৰ প্ৰতি সেই আকৰ্ষণ ক'ৰবাত হ্ৰাস পাইছে নেকি তেনে ইংগিত বহন কৰিলে 8 ডিচেম্বৰৰ দিনটোত এটা কথা সত্য যে প্ৰধানমন্ত্ৰী মোদীৰ গৃহৰাজ্য গুজৰাটত যদিও এক ইতিহাস রচনা করে পূর্বর নিজের রেকর্ড নিজেই ভঙ্গ করে এইবার বিজেপি সরকারে পুনর্বার সরকার গঠন করবলে সক্ষম হল বিরোধীর কোনো তাত সবল স্থিতি দেখবলে পোৱা নগল তেনে সময়সাতেই কিন্তু দেখবলে পোৱা গল বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার গৃহরাজ্য হিমাচল প্রদেশত বারুকয়ে মুখ থেকে চাখালে ভারতীয় জনতা পার্টিয়ে এটা প্রশ্ন হয়েছে যেহেতু গুজরাটত বারে বারে কোৱা হৈছিল যে প্রধানমন্ত্রী মোদিয়ে যেতিয়া নির্বাচনী প্রচার চলাইছিল তাত প্রত্যক্ষভাবে জনতাক আহ্বান জনাইছিল মোক ভোট দিয়ক অর্থাৎ মোদি মেজিক বা মোদির যে চমক সেই চমকক কিন্তু জনতার বাবে বিজেপির এক অমোঘ অস্ত্ররূপে এইবারও পরিগণিত করবলে বিচারিছিলেন কালক্রমত দেখা গল যে গুজরাটত যদিও সেই মোদি মেজিক সফল হল কিন্তু হিমাচল প্রদেশত বারুকয়ে মুখ থেকেচা খালে কারণ মোদীর নামত যে ধরনের গুজরাটত ভোট বিচারিছিল ঠিক তেনে ধরনের জে পি নাড্ডার গৃহরাজ্য হিমাচল প্রদেশতো মোদী মেজিকর নামতে বা মোদীর নামতে ভোট বিচারিছিল ভারতীয় জনতা পার্টিয়ে কিন্তু প্রতিষ্ঠান বিরোধী ঢৌ আর দেখবলে পোৱা গৈছিল যে প্রতিষ্ঠান বিরোধী ঢৌ বিষমবাদীর শিবিরত বারে বারে জুরুলা হয়ে পড়া এই যে হিমাচল প্রদেশের নির্বাচন তাত কেবল প্রিয়ঙ্কা গান্ধীর নির্বাচনী প্রচারতে সীমাবদ্ধ হয়ে রবলগিয়া হল ভারতীয় জনতা পার্টি কারণ মোদী মেজিকে তাত কোনো কারণতে কাম নিদিলে কেবল বাৰু হিমাচল প্রদেশেই নে মোদী মেজিক চলাবলৈ বিচৰা হৈছিল দিল্লীৰ পৌৰ নিগমৰ নিৰ্বাচনতো তাৰ সমান্তৰালভাৱে সাতখনকৈ আসনত য'ত উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল তাতো কিন্তু দেখিবলৈ পোৱা গৈছিল যে মোদীৰ সেই মেজিক চলাবলৈ বিচৰা হৈছিল মোদীৰ নামত ভোট বিচাৰিছিল কিন্তু এই সময়ছোৱাত 8 ডিচেম্বৰৰ দিনটোত এটা কথা স্পষ্ট হৈ পৰিল যে গুজৰাটে যিমান সাফল্যৰ জয়গান নাগাওক কিয় মোদী মেজিক এতিয়া আৰু নচলে মোদীৰ নামত মানুহে আৰু এই মুহূৰ্তত ভোট দিবলৈ হয়তো নিবিচাৰে তাৰ জ্বলন্ত উদাহৰণ ৰূপে পৰিগণিত হল হিমাচল প্ৰদেশৰ এই বিধানসভা নিৰ্বাচন তাৰ সমান্তৰালভাৱে দিল্লীৰ পৌৰ নিগমৰ নিৰ্বাচন তাৰ সমান্তৰালভাৱে সাতখনকৈ আসনৰ বাবে অনুষ্ঠিত হোৱা উপ নিৰ্বাচনত গতিকে ঋতুমণি এটা কথাটো স্পষ্ট যে মোদীৰ মেজিক মোদী প্ৰসংগ বা মোদীৰ যি চমক সেই চমক এতিয়া আৰু জনতাৰ মাজত চলাব পৰাকৈ সেই অমোঘ অস্ত্র বিজেপির হাতত কিন্তু নাই হয় এই প্রশ্নটিকে আমি দর্শকের মাজলে এড়ি দিব বিচাৰিছো মনিষা কলিতা আপনার কাষলে পুনৰ আহিম সংযোগ স্থাপন করিম প্রশ্নটো এড়ি দিবলৈ বিচাৰিছো যে প্রধানমন্ত্রী মোদীর মেজিক এতিয়া কেবল গুজরাটতে সীমাবদ্ধ হৈ পৰিছে নেকি আপোনালোকে অধিক ক্রসকারিত দর্শকসকলেও মতামত জনাব পাৰে আমার কমেন্ট বক্সত কিন্তু তার পূর্বে আমি নির্বাচনের ফলাফল সমূহৰ বিষয়েও জানিব বিচাৰিম
আমাৰ নিউজ ডেক্সৰ লৈ পুনৰ যাবলৈ বিচাৰিছো যেহেতু দিল্লী পৌৰনিগম বা গুজৰাট হিমাচল প্ৰদেশৰ নিৰ্বাচনৰ ফলাফলৰ বিষয়ে আমি ইতিমধ্যে অৱগত হৈছো এক আকৰ্ষণীয় যুঁজ হিচাপে দেখা দিছিল কিন্তু কালি ঘোষণা কৰা উপনিৰ্বাচনৰ ফলাফলত কি গুৰুত্বপূৰ্ণ ইংগিত পোৱা গ'ল সেই বিষয়ে আমি নিউজ ডেক্সৰ ওপৰলৈ যাবলৈ বিচাৰিছো আটা ডেপুটি এডিটৰ উৎপল বৰা আছে উৎপল বৰা এই সন্দৰ্ভত কি জনাব উৎপল বৰা হয় ঋতুমণি চেতিয়া আপুনি কোৱাৰ দৰে গুজৰাট হিমাচল প্ৰদেশ আৰু দিল্লী পৌৰ নিগমৰ নিৰ্বাচনৰ বিষয়ে আমি অৱগত কিন্তু আমি পুনৰ এবাৰ দুহাৰিব বিচাৰিছো যে ঐতিহাসিক বিজয়ৰে পুনৰবাৰ গুজৰাটৰ শাসনলৈ আহিল বিজেপি দিল্লী পৌৰ নিগমত জিকিল আম আদমি পাৰ্টি আৰু বিপৰীতে হিমাচল প্ৰদেশত বিজেপি ক্ষমতাচ্যুত হ'ল আৰু হিমাচল প্ৰদেশৰ শাসন গ'ল কংগ্ৰেছৰ হাতলৈ কিন্তু যি সময়ত গুজৰাট আৰু হিমাচল প্ৰদেশত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈ আছিল সেই সময়তে নিৰ্বাচন অনুষ্ঠিত হৈছিল সাতখনকৈ ৰাজ্যত বিধানসভা আৰু লোকসভা উপনিৰ্বাচন কিন্তু সেই লোকসভা আৰু বিধানসভা উপনিৰ্বাচনত ক'ত ক'ত কি ফলাফল হ'ল আমি সেয়া ডিক্ৰছ কাৰ্ডৰ দৰ্শকসকলক জনাব বিচাৰিছো প্ৰথমতে আহিছো বিহাৰলৈ বিহাৰৰ কুহানী সমষ্টিত অনুষ্ঠিত হৈছিল উপনিৰ্বাচন এই নিৰ্বাচনত বিজেপি জিকিল মাত্ৰ 3000 ভোটৰ ব্যৱধানত পুনৰবাৰ কৈছো যে উপনিৰ্বাচন অনুষ্ঠিত হৈছিল যি সময়ত গুজৰাট আৰু হিমাচল প্ৰদেশত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈ আছিল ঠিক একে সময়তে সাতখনকৈ ৰাজ্যত লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ উপনিৰ্বাচন অনুষ্ঠিত হৈছিল অৰ্থাৎ বিহাৰত কুহানী সমষ্টিত উপনিৰ্বাচনত বিজেপি জিকিল মাত্ৰ 3000 ভোটৰ ব্যৱধানত কিন্তু ফলাফললৈ চালে আপুনি দেখিব যে এই সমষ্টিত 9টাত ভোট দিছে প্ৰায় 4,500 ভোটাৰে এইটো আটাইতকৈ লক্ষণীয় কথা যে 3,500 ভোটৰ ব্যৱধানত বিজেপি জিকিছে আৰু তাত 9টাত ভোট পৰিছে 4,500 সমষ্টিটোত 11জনকৈ অন্য দল আৰু নিৰ্দলীয় প্ৰাৰ্থী থিয় হৈছিল এইসকল প্ৰাৰ্থীয়ে ভোট লাভ কৰিছে প্ৰায় 30,000 গতিকে ভোট বিভাজনৰ ফলতেই তাত বিজেপি প্ৰাৰ্থীগৰাকী জয়ী হ'বলৈ সক্ষম হৈছে কিন্তু অন্য ৰাজ্যৰ উপনিৰ্বাচনত বিজেপি প্ৰাৰ্থী পৰাজিত হ'ল বৃহৎ ভোটৰ ব্যৱধানত সেয়া আমি জনাব বিচাৰিছো উত্তৰ প্ৰদেশৰ মেইনপুৰী লোকসভা সমষ্টিৰ উপনিৰ্বাচনত সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী বিজয়ী হৈছে 2,88,000 ভোটৰ ব্যৱধানত ভোটারে কিয় ভোটদান নকরিলে ইয়ার কারণ জানিব বিচারিম আমি নিউজ ডেস্কর রুমলৈ যাম আমার পলিটিক্যাল এডিটর মনীষা কলিতা আছে মনীষা কলিতায় এই সন্দর্ভত কি জনাব বিচারিব গুজরাটত বিজয় সাব্যস্ত করিলেও কিন্তু এখন রাজ্য আর একাধিক উপনির্বাচন এই একাধিক উপনির্বাচনত কিন্তু ক্ষমতাচ্যুত হল ভারতীয় জনতা পার্টি গতিকে যেহেতু সময়ত দেখিবলৈ পোৱা গৈছে যে ভারতীয় জনতা পার্টিয়ে নিজকে বারে বারে মোদি মেজিকটোকেই নিজৰ অমুক অস্ত্ৰৰূপে ব্যৱহাৰ কৰি আহিছে তেনে সময়ছোৱাত হিমাচল প্ৰদেশৰ নিৰ্বাচনী ফলাফল আৰু তাৰ সমান্তৰালভাৱে একাধিক উপনিৰ্বাচনৰ যি ফলাফল বা ব্যৰ্থতা সেই ব্যৰ্থতাই কিন্তু বাৰুকৈয়ে চিন্তিত কৰি পেলাব পাৰে ভাৰতীয় জনতা পাৰ্টিক বা তেওঁলোক চিন্তিত হৈছেও আৰু শেহতীয়াকৈ তাৰ পৰিণতি দেখিবলৈও পোৱা গৈছে কাৰণ তেওঁলোকে 12 ডিচেম্বৰৰ গুজৰাটৰ যি শপথ গ্ৰহণ সেই শপথ গ্ৰহণৰ অনুষ্ঠানৰ যি বিশাল আয়োজন কৰিছে তাতে কিন্তু তাৰ এক স্পষ্ট ৰূপ দেখিবলৈ পোৱা গৈছে এতিয়া এটা কথা হৈ পৰিছে যে শেহতীয়াকৈ হিমাচল প্ৰদেশৰ যি নিৰ্বাচন সেই নিৰ্বাচনত স্থানীয় ইছ্যুৰ ওপৰত নিৰ্বাচন হৈছে আৰু তাত এটা কথাটো আমি ন দি ক'ব পাৰোঁ যে যদিহে কোনো এটা সমষ্টিত বা কোনো এখন আসনত যদিহে স্থানীয় ইছ্যুৰ ওপৰত নিৰ্বাচন অনুষ্ঠিত হয় তেতিয়া কিন্তু তাত মোদী মেজিকে কোনো কাৰণতে কাম নকৰে বা মোদী মেজিকৰ যি চমক সেই চমকে কিন্তু জনতাক মোহাচন্ন কৰিবলৈ নোৱাৰে বা জনতাক সেই ভুল নিয়াবলৈ নোৱাৰে গতিকে তেনে পৰিস্থিতি দেখিবলৈ পোৱা গৈছিল শেহতীয়াকৈ হিমাচল প্ৰদেশৰ নিৰ্বাচনত আমি কেইটামান কথা কবলৈ বিচাৰিছো যে যিহেতু শেহতীয়াকৈ হিমাচল প্ৰদেশত যি নিৰ্বাচন অনুষ্ঠিত হল সেই হিমাচল প্ৰদেশৰ নিৰ্বাচনত কংগ্ৰেছে বাছি ললে মাত্ৰ কেইটামান স্থানীয় ইছ্যু পুনৰবাৰ মন কৰিব হিমাচল প্ৰদেশ যত বিজেপি শাসিত এখন চৰকাৰ আছিল সেই চৰকাৰখনত কংগ্ৰেছে আৰম্ভ কৰিলে স্থানীয় ইছ্যুক লৈ নিৰ্বাচনী প্ৰচাৰ
সেই সময়ছোৱাতেই কিন্তু দেখিবলৈ পোৱা গৈছিল যে হিমাচল প্ৰদেশত ৰাহুল গান্ধী আহিব পৰা নাছিল তেওঁ অংশগ্ৰহণ কৰি আছিল ভাৰত জোৰো যাত্ৰাত তাত কংগ্ৰেছৰ হৈ একমাত্ৰ প্ৰিয়ংকা গান্ধী এটা মাত্ৰ ৰোড শ্ব কৰিছিল আৰু সেই ৰোড শ্বটোত অসংখ্য মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছিল গতিকে গান্ধী পৰিয়ালৰ কোনো ব্যক্তি বা কংগ্ৰেছৰ কোনো জ্যেষ্ঠ নেতৃত্বই সঠিকভাৱে সেই নিৰ্বাচনী প্ৰক্ৰিয়াত অংশগ্ৰহণ নকৰাৰ বাবে কিন্তু দেখিবলৈ পোৱা গল যে তাত গান্ধী বনাম মোদী যিটো অংকক লৈ বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ কৰিবলৈ বিচাৰে সেই বৈতৰণী পাৰ কৰিবলৈ কিন্তু তেওঁলোকে তাত এটা বিশেষ ইস্যু বিচাৰি নাপালে তাৰ পৰিৱৰ্তে প্ৰিয়ংকা গান্ধীয়ে কেইটামান স্থানীয় ইস্যুক লৈ যেনে আপেল খেতিয়কৰ সমস্যা নতুন পেঞ্চন নীতি তাৰ সমান্তৰালভাৱে ৰাস্তা ঘাট নিৰ্মাণ আৰু অগ্নিপথ এনে কিছু সমস্যাক নিৰ্ধাৰণ কৰি স্থানীয় সমস্যাক লৈ তাত তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হল আৰু দেখিবলৈ পোৱা গল যে স্থানীয় ইস্যুৰ ওপৰত একমাত্ৰ স্থানীয় ইস্যুক লৈ স্থানীয় এক নিৰ্বাচনত যেতিয়া প্ৰতিদ্বন্দ্বিতা কৰিলে ভাৰতীয় জাতীয় কংগ্ৰেছে তাত কিন্তু ভাৰতীয় জনতা পাৰ্টি ধূলিচ্ছাদ হৈ গল হয় এটা কথা সঁচা বিসম্বাদী শিবিৰত বিভাজন হৈ আছিল হিমাচল প্ৰদেশ প্ৰতিষ্ঠান বিৰোধী ঢৌ দেখিবলৈ পোৱা গৈছিল কিন্তু বারে বারে যেহেতু মোদী মেজিকৰ কথা কোৱা হয় বারে বারে যেহেতু মোদীৰ চমকৰ কথা কোৱা হয় মোদী মোদী বুলি জয়গান গোৱা হয় মোদী মোদী বুলি কৰা সেই অস্ত্ৰৰ দ্বাৰা মানুহক ভোল নিয়াবলৈ চেষ্টা কৰা হয় প্ৰলোভিত কৰা হয় তেনে সময়ছোৱাতে হিমাচল প্ৰদেশৰ যি নিৰ্বাচন সেই নিৰ্বাচনত মোদী মেজিকে যে কাম নকৰিলে বা মোদী মেজিকক যে মানুহে গ্ৰহণ নকৰে তেনে পৰিস্থিতি দেখিবলৈ পোৱা গল কেৱল হিমাচল প্ৰদেশৰ নিৰ্বাচনেই নাই ইয়াৰ পূৰ্বতেও কৃতমণি মই আপোনাক কৈছো যে দিল্লীৰ পৌৰ নিগমৰ নিৰ্বাচন তাৰ সমান্তৰালভাৱে সাতখনকৈ আসনৰ বাবে অনুষ্ঠিত হোৱা অৰ্থাৎ একাধিক উপ নিৰ্বাচনৰ আসনত বিজেপিয়ে যি হাৰত মুখ ঠেকেচা খালে তাত কিন্তু এটা কথা প্ৰমাণ হৈ গৈছে যে এই সময়ছোৱাত কোনো কাৰণতেই প্ৰকৃততে মোদী মেজিকে কাম নকৰিলে আৰু এই কথাৰ পৰা এটা কথাটো স্পষ্ট মোদী মেজিক এতিয়া আৰু ইস্যু হৈ নাথাকিব মোদী মেজিক এতিয়া হয়তো আৰু কোনো কাৰণতেই প্ৰাসংগিক হৈ নাথাকিব যদিহে বিৰোধীয়ে তেওঁলোকৰ সবল স্থিতি গ্ৰহণ কৰিব পাৰে হয় মনীষা কলিতা পুনৰ যাম ইয়াৰ পৰা এটা কথা কিন্তু স্পষ্ট হৈ পৰিছে যে গুজৰাটৰ বাহিৰে আন ক'তোৱে মোদী মেজিক দেখিবলৈ পোৱা নগল তাৰ পাছত এটা প্ৰশ্ন উত্থাপন হৈছে কিন্তু তেনেহলে কি 2024ৰ লোকসভা নিৰ্বাচনতো মোদী মেজিক কামত নাহিব নেকি আমি আপোনাৰ কাষলৈ যাম কিন্তু উৎপল বৰাৰ কাষলৈ যাবলৈ বিচাৰিছো যিহেতু উৎপল বৰা যিহেতু কালি উপ নিৰ্বাচনো অনুষ্ঠিত হৈছিল বিভিন্ন ৰাজ্যত কেইবাখনো ৰাজ্যত উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল আপুনি ফলাফল ক'ত ক'ত কি কি ফলাফল লাভ কৰিছে সেই সন্দৰ্ভত কি জনাব ফলাফলৰ সম্পৰ্কে জনাই আছিলো কিন্তু কথাটো মোৰ সম্পূৰ্ণ নহল পুনৰ এবাৰ দৰ্শকসকলক জনাই দিছো যে বিহাৰত যি উপ নিৰ্বাচন অনুষ্ঠিত হৈছিলে বিহাৰৰ কুহানী সমষ্টিত সেই কুহানী সমষ্টিত বিজেপি জিকিছে মাত্ৰ 3000 ভোটৰ ব্যৱধানত কিন্তু ফলাফললৈ চালে দেখা যায় যে সেই সমষ্টিটোত 9টাত ভোট পৰিছে প্ৰায় 4500 আৰু সমষ্টিটোত 11জনকৈ অন্য দলৰ প্ৰাৰ্থী বা নিৰ্দলীয় প্ৰাৰ্থীয়ে থিয় হৈছিল আৰু তেওঁলোকে মুঠ ভোট লাভ কৰিছে প্ৰায় 30000 গতিকে দেখা যায় যে ভোটৰ বিভাজনৰ ফলতেই সেই সমষ্টিটোত বিজেপি প্ৰাৰ্থীগৰাকী জয়ী হবলৈ সক্ষম হৈছে ইয়াৰ পাছত যদি আমি চাওঁ উত্তৰ প্ৰদেশৰ মেইনপুৰী লোকসভা সমষ্টিৰ উপ নিৰ্বাচনত সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী বিজয়ী হৈছে আৰু এই প্ৰাৰ্থীগৰাকী বিজয়ী হৈছে প্ৰায় 2,88,000 ভোটৰ ব্যৱধানত মন কৰিব যে উত্তৰ প্ৰদেশৰ মেইনপুৰী লোকসভা সমষ্টিৰ উপ নিৰ্বাচনত সমাজবাদী প্ৰাৰ্থীগৰাকী বিজয়ী হৈছে 2,88,000 ভোটৰ ব্যৱধানত য'ত বিজেপিৰ চৰকাৰ আছে য'ত যোগী আদিত্যনাথৰ চৰকাৰ আছে সেই সমষ্টিটোত বিজেপিৰ বিপৰীতে জয়লাভ কৰিছে লোকসভা সমষ্টিৰ উপ নিৰ্বাচনত সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী আৰু বৃহৎ ভোটৰ ব্যৱধানত জয়ী হৈছে প্ৰায় 2,88,000 ভোটৰ ব্যৱধান ইয়াৰ পাছত যদি আমি চাওঁ ছত্তীশগড়ৰ বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছ প্ৰাৰ্থী বিজয়ী হৈছে প্ৰায় 20,000 ভোটৰ ব্যৱধানত পুনৰবাৰ কৈছো ছত্তীশগড়ত বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰাৰ্থী বিজয়ী হৈছে প্ৰায় 20,000 ভোটৰ ব্যৱধানত উৰিষ্যাত বিজু জনতা দলে বিজেপিক পৰাজিত কৰিছে প্ৰায় 40,000 ভোটৰ ব্যৱধানত পুনৰবাৰ কৈছো উৰিষ্যাত বিজু জনতা দলে বিজেপিক পৰাজিত কৰিছে প্ৰায় 40,000 ভোটৰ ব্যৱধানত ৰাজস্থানত কংগ্ৰেছ জিকিছে প্ৰায় 30,000 ভোটৰ ব্যৱধানত উত্তৰ প্ৰদেশৰ খাতুলিত বিজেপি পৰাজিত হৈছে আৰ এল ডি প্ৰাৰ্থীৰ হাতত ভোটৰ ব্যৱধান প্ৰায় 23,000 উত্তৰ প্ৰদেশৰ ৰামপুৰত বিজেপি বিজয়ী হৈছে যদিও তাত ব্যাপক ৰিগিঙৰ অভিযোগ উত্থাপন হৈছে আৰু অখিলেশ যাদৱে তাত পুনৰ নিৰ্বাচন অনুষ্ঠিত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে পুনৰবাৰ কৈছে উত্তৰ প্ৰদেশৰ ৰামপুৰত
বিজেপি যদিও বিজয় হয়েছে তাত ব্যাপক রিগিংর অভিযোগ উত্থাপন হয়েছে আর হে সমাজবাদী পার্টির মুরব্বী অখিলেশ যাদবে এই সমষ্টিত পুনের নির্বাচন অনুষ্ঠিত করিবর কারণে দাবি উত্থাপন করেছে। এইদরে দেখা গৈছে যে প্রায়পুর লোকসভা প্রায়পুর উপনির্বাচনত বিজেপি ভূষণেভাবে পরাজয়ের সম্মুখীন হয়েছে। গুজরাটের বাহিরে আন কোনটুয়ে মোদী ম্যাজিক দেখিলে পোয়া নগল, তার পাছনে প্রশ্ন উত্থাপন হয়েছে যে তেনহলে কি 2024 লোকসভা নির্বাচনত মোদী ম্যাজিক কামত নাহিব নাকি, বা ইয়ার পাছত যিবর রাজ্য নির্বাচন অনুষ্ঠিত হবলে গৈ আছে তাত কিমান দূর প্রধানমন্ত্রীর নামত ভোট লাভ করিব বিজেপিয়ে, এই সন্দর্ভত কিছু তথ্য জানিবলে আপনি যে ডি ক্রস কারেন্ট দর্শক সকলক এই সন্দর্ভত কি তথ্য জানাব? উৎপল বড়া কাষলে যাবলে বিচারিছো। হয় ঋতুমণি চেতিয়া, শেহতীয়া বিধানসভা নির্বাচনের আটাইতকৈ গুরুত্বপূর্ণ দিকটি হল যে হিমাচল প্রদেশত কংগ্রেসের বিজয়। এই কথাটি এইকারণে গুরুত্বপূর্ণ কিয়নো এই মুহূর্তত কংগ্রেস দলটি হয়েছে আটাইতকৈ দুর্বল দল, আর তার পাছতো হিমাচল প্রদেশত পাঁচ বছরীয় বিজেপি শাসনের অন্ত পেলায় কংগ্রেস দল বিজয়ী হওয়াটো আটাইতকৈ ডাঙর গুরুত্বপূর্ণ দিক। 2018 চনের পাছত কোনো রাজ্যতে বিজেপি আর কংগ্রেসের নির্বাচনী যুদ্ধ অনুষ্ঠিত হয়েছে তাত বিজেপির বিরুদ্ধে কংগ্রেসে জয়লাভ করবলে সক্ষম নাই। আনকি যি রাজ্য বিজেপি আর কংগ্রেসের পুনপটিয়া যুদ্ধ হয়েছে তাত প্রায় 94% রাজ্যতে বিজেপিয়ে জয়লাভ করেছে, আর এনে অবস্থাত গান্ধী পরিয়ালের কোনো ধরনের সহযোগ নথকাকৈ স্থানীয় নেতার সহযোগত স্থানীয় নেতার স্থানীয় ইস্যুর উপর ভিত্তি করে নির্বাচন জিকাটো আজির তারিখত কংগ্রেসের আটাইতকৈ ডাঙর গুরুত্বপূর্ণ দিক বলে ভাবো। বর্তমান সময়ের গুরুত্বপূর্ণ রাজনৈতিক পরিঘটনা হিমাচল প্রদেশের ফলাফল, ইয়ার প্রভাব 2024 লোকসভা নির্বাচনত দেখিলে পাওয়া যাব নাকি, এই সন্দর্ভত আমি যাম নিউজ রুমত থাকা আমার পলিটিক্যাল এডিটর যিগৰাকী মনীষা কলিতা, মনীষা কলিতার পৰা এই সন্দর্ভত জানিব বিচারি। ইতিমধ্যে গুজরাটের বিধানসভার নির্বাচনের ফলাফল বা হিমাচল প্রদেশের বিধানসভার নির্বাচনের ফলাফল, এই দুটা ফলাফলেই এতিয়া যথেষ্ট প্রাসঙ্গিক আলোচনার বিষয়বস্তু হয়ে পড়েছে। কারণ যে সময়সাত কেন্দ্র বিজেপি শাসিত সরকার চলিছে, বিরোধী শাসিত যুক্ত রাজ্য সরকার আছে তা দেখলে পাওয়া গেছে যে অপারেশন লোটাস অভিযান চলায় সেই সরকার ভঙ্গর কারণে অহরহ অভিযানত ব্যস্ত আছে ভারতীয় জনতা পার্টি। তেনে সময়সাতেই 2022 যে গুজরাট আর হিমাচল প্রদেশের বিধানসভা নির্বাচন, সেই নির্বাচনত হিমাচল প্রদেশের ফলাফলে কিন্তু কংগ্রেসের এক বুস্টার ডোজর দরে কাম করলে। কিয় বুস্টার ডোজর দরে কাম করলে? কারণ শেহতীয়াকৈ দেখিলে পোৱা গৈছিল যে কংগ্রেসের আটাইবোৰ জ্যেষ্ঠ নেতৃত্ব, মই ইয়াৰ পূর্বেও কৈছো, ভারতজোড়ো যাত্রাতে সর্বস্ব উজাড়ি দিছে ভারতীয় জনতা পার্টিয়ে। কোনো একটা নির্বাচনকে হাহিমুখে নলয়, প্রতিটো নির্বাচনত উঠি পড়ি লাগে কিন্তু মন করিব মোদী মেজিকে যে ধরনের তাত কাম করিব বলে ভাবিছিল তাত কিন্তু দেখিলে পোৱা গৈছে যে সেই মোদী মেজিকে হিমাচল প্রদেশ বা আটাইকিখন উপনির্বাচন বা দিল্লির পৌর নিগমের নির্বাচন কতই সেই প্রাসঙ্গিকতা বা সেই গুরুত্ব বা জনমানসত সেই যথেষ্ট প্রয়োজনীয়তা বা জনমানসত অভূতপূর্ব সঁহারি লাভ নকরিলে। গতি সময়সাতে এটা কথাটো সত্য যে বিরোধীর বিজয় যে মানে কথাটো হয়েছে যে হিমাচল প্রদেশত কংগ্রেসের বিজয় বা আন আন রাজ্যের উপনির্বাচনত বিরোধীর বিজয় সেয়া বিরোধী শক্তির বাবে এক বুস্টার ডোজ স্বরূপ। এই মূল কথাটো যদি আমি যাও, কারণ এই আটাইবোৰ যে স্থান আমি জোর জোর কথা কৈছো, হেয়া হিমাচল প্রদেশ হোক, হেয়া দিল্লি হোক, উপনির্বাচন হোক, প্রতিটো সমষ্টিতে বা প্রতিটো নির্বাচনতেই প্রতিটো বিরোধী শক্তির মূল প্রতিদ্বন্দ্বী আছিল ভারতীয় জনতা পার্টি। যে ভারতীয় জনতা পার্টি কেন্দ্রতো সরকার চলাই আছে, সেই ভারতীয় জনতা পার্টির বিরুদ্ধে থিয় হয়ে আটাইকেটা বিরোধী শিবিরে বিজেপিক ক্ষমতাচ্যুত করবলে সক্ষম হল। গতি এনে ধরনের বিভিন্ন প্রসঙ্গর পৰা এটা কথাটো সত্য হয়ে পড়েছে যে এই যে জয়, এই জয়ে কিন্তু এই সময়সাত আটাইতকৈ বেশি সহায় করব কংগ্রেসক। কারণ যি সময়ত ভাবি থকা হয়েছে যে বিজেপি অপ্রতিরুদ্ধ, অপ্রতিরুদ্ধ বিজেপি বলে ভাবি থকার পাছতো এই মুহূর্তত বিজেপি ক্ষমতাচ্যুত হয়েছে। যদিও আমি সৌদিকে গুজরাটের জয়গানের বিষয় দেখলে পাইছো, কিন্তু যি স্থানত গুজরাট ক্ষমতাচ্যুত হল, ভারতীয় জনতা পার্টি ক্ষমতাচ্যুত হল, সেই বিষয়টা কিন্তু সঠিক রূপত আলোচনাত অহা নাই। যে প্রসঙ্গ আলোচনার প্রসঙ্গ আছে
ঋতুমণি মই বোধ করো অকনমান দীঘলীয়া করেছো কিন্তু সহজ ভাবা ভাষারে কিছু কথা দীঘলীয়াকৈ কোৱাৰ প্রয়োজনীয়তা থাকে সেই কেইটামান কথা কবলৈ বিচাৰিছো কারণ এই মুহূর্তত বিজেপিক পরাভূত করেছে বিরোধীর শক্তি বহি থকা বা বিরোধীর স্থানত বহি থকা আটাইতকৈ দুর্বল বিরোধী বলে ভাবা কংগ্রেস দলে এই সময়সোয়া যদি আমি ভাও সাবলে যত্ন করো তেতিয়াহলে দেখিবলৈ পোৱা গৈছে উপনির্বাচনের যে ফলাফল সেই ফলাফলের কেইটামান তথ্য মই আপোনালোকক পঢ়ি দিবলৈ বিচাৰিছো উত্তর প্রদেশত জয়ী হৈছে সমাজবাদী পার্টি ইতিমধ্যে আদা ক্রস কারেন্টর ডেপুটি এডিটর উৎপল বড়ায় একেখিনি কথাকে কৈছে কিন্তু মই পুনৰবাৰ কবলৈ বিচাৰিছো উত্তর প্রদেশত জয়ী হৈছে সমাজবাদী পার্টি আৰু আরএলডি উড়িষ্যাত জয়ী হৈছে বিজু জনতা দল আৰু এই বিজয়ে নিশ্চয়কৈ বিরোধী দলের আত্মবিশ্বাস ঘূৰাই আনিব পাৰিব কারণ এই বিজয়ের প্রয়োজন আছিল এতিয়া বিজেপিক যে বিরোধী শক্তির দ্বারাও পরাভূত করিব পৰা যায় এই যে দুয়োটা নির্বাচন অনুষ্ঠিত হল দুয়োটা বলি কলে ভুল হব তিনিটাক পর্যায়ের যে নির্বাচন অনুষ্ঠিত হল সেই নির্বাচনের ফলাফলত কিন্তু বারুকয়ে দেখিবলৈ পোৱা গল আর এই বার্তা জনমানসর মাজলৈ নিশ্চয়কৈ গৈছে আন এটা উল্লেখযোগ্য কথা হল যে বিজেপিয়ে যেনে ধরনের ভাবে যে মোদী শাহ জুটি অর্থাৎ নরেন্দ্র মোদীর চমক আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ভাষণ এই জুটিয়েই মানুহক বিজেপির প্রতি প্রলোভিত করিব পারে বলে বারে বারে ভবা যায় কিন্তু তেনে সময়সাত এই বিজেপির যে এই ধারণা যে ভুল বিজেপির এই ধারণা যে সত্য প্রমাণিত নহয় বা এই ধারণা যে তেওঁলোকৰ সত্য নহয় সেই কথাও কিন্তু স্পষ্ট হয়ে পড়ল 2022ৰ শেষৰ ফালে অনুষ্ঠিত হওয়া এই তিনিটাক নির্বাচনত তার সমান্তরালভাবে দেখিবলৈ পোৱা গল যে প্রধানমন্ত্রীর প্রত্যক্ষ হস্তক্ষেপ আমি পুনৰবাৰ কৈছো যে হিমাচল প্রদেশের নির্বাচনে এইবাৰে গুরুত্বপূর্ণ ভূমিকা বহন করেছিল আর এই হিমাচল প্রদেশের নির্বাচনত যে বিসম্বাদী শিবির দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্রী পদক লৈ তিনিকুণীয়া বিসম্বাদী শিবির সেই তিনিকুণীয়া বিসম্বাদী শিবিরর ভঙ্গ করবলৈ বা সেই বিসম্বাদ রোধ করবলৈ প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে প্রত্যক্ষভাবে তাত হস্তক্ষেপ করেছিল ফোনযোগে কথা পাতিছিল বিদ্রোহী যে তেওঁলোকৰ বিধায়ক বিধায়কর হইতে কিন্তু তার পাছতো নিজৰ দলৰ ভিতৰতেই মোদী মেজিকে কাম নিদিলে গতিকে ঋতুমণি এটা কথা স্পষ্ট মোদী মেজিকে কাম নিদিয়ে মোদী মেজিকত প্রলোভিত নহয় জনতা কারণ মোদী মেজিকে ধরে রাখব নোৱাৰিলে হিমাচল প্রদেশের সেই বিজেপির সরকার গতিকে স্পষ্ট হয়ে পড়িছে সমগ্র কথা মোদী মেজিক লাহে লাহে অপ্রাসঙ্গিক হয়ে আহিছে মনীষা কলিতা উৎপল বড়া আপনাদের দি ক্রস কারেন্ট দর্শক সকলকে এই বিষয়টি সন্দর্ভত তথ্য জানালে আপনাদের ধন্যবাদ জ্ঞাপন করছো হয় নিশ্চয়কৈ এই সকলবিলাক তথ্যর পাছত এটা কথা স্পষ্ট হয়ে পড়েছে যে মোদী মেজিকে কাম করবনে নাই মোদী মেজিক ইমানতে অন্ত পড়ল নাকি সে আমি দেখবলে পাম কর্ণাটক আর তেলেঙ্গানার নির্বাচন ইতিমধ্যে দেখবলে পাওয়া গেছে গুজরাটের বাইরে আন ঠাইত ভোটারে মোদীর নামত বিজেপিক জয়ী করা নাই দিল্লী পৌর নিগম হিমাচল প্রদেশ বা উপনির্বাচন সমূহত কিন্তু সেই সেয়া স্পষ্ট হয়ে পড়েছে কিয়নো কংগ্রেসের ইমান এটা বেয়া দিন চলি থাকার সময়তো বিজেপিক উফরাই বিধানসভার নির্বাচনে হোক উপনির্বাচন সমূহত কিন্তু কংগ্রেসে আসন দখল করবলে সক্ষম হয়েছে এই কথা ইয়ারপরা স্পষ্ট হয়ে পড়েছে আর দি ক্রস কারেন্টর শোত আজি আলোচনা করা এই বিষয়টি সন্দর্ভত আপনাদের আমার সঙ্গে আমার কমেন্ট বক্সত আপনাদেরকেও জানাও এই সন্দর্ভত আপনাদের কিভাবে মোদী মেজিক অন্ত পড়ল নাকি সেই সন্দর্ভত আপনাদের মতামত কি সকলবিলাক আপনাদের আমার সঙ্গে আলোচনা করব পারে কমেন্ট বক্সত আপনাদের কেবল চাই থাকিব দি ক্রস কারেন্ট।